শ্যামা প্ৰসাদ মুখাৰ্জী ৰুৰবান আঁচনিৰ অধীনত ইতিমধ্যে গ্ৰামাঞ্চলত কেইবাটাও অভিলাষী প্ৰকল্প হাতত লৈছে ৰাজ্য চৰকাৰে সমান্তৰালকৈ মহানগৰীৰ চন্দ্ৰপুৰস্থিত যি ঠাকুৰকুছি ঠাকুৰকুছি গাঁৱতো এটা চাইকেল ট্ৰেকৰ নিৰ্মাণ কৰিছিল এই আঁচনিৰ অধীনতে চন্দ্ৰপুৰ ক্লাষ্টাৰৰ ক্লাষ্টাৰত আৰু মেচাৰ্ছ মহাবাহু এছিয়েট এণ্ড ইঞ্জিনিয়াৰিঙক এই চাইকেল ট্ৰেক নিৰ্মাণৰ কাম দিয়া হৈছিল প্ৰায় পঞ্চাছ লাখ লক্ষ টকা বিয়া সাপক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো এক আঠ দুহেজাৰ একৈছ চনত এই চাইকেল ট্ৰেকৰ কাম আৰম্ভ হৈছিল আৰু ষোল্ল এঘাৰ অৰ্থাৎ দুহেজাৰ বাইছ চনৰ নৱেম্বৰ মাহৰ ষোল্ল তাৰিখে এই কাম সম্পূৰ্ণ হৈছিল কিন্তু এতিয়া এই চাইকেল ট্ৰেকটো কিন্তু পৰ্যক্ত অৱস্থাত পৰি থকা দেখা পোৱা গৈছে আহ ইয়াতে উল্লেখ কৰিব লাগিব যে চন্দ্ৰবোৰ ঠাকুৰকুছি অঞ্চলত যিহেতুকে বন্য হস্তিৰ সঘন আহ যাহ চলে আৰু সেই বন্য হস্তিৰ যি পথে আহ যাহ চলে সেই পথতে কিন্তু অবিজ্ঞানসন্মতভাৱে এই চাইকেল ট্ৰেক নিৰ্মাণ কৰা হৈছিল আৰু ইতিমধ্যে মই জনাইছো যে প্ৰায় পঞ্চাশ লাখ টকা বেয়া সাপক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো আহ কিন্তু যিহেতুকে বন্য হস্তি এই পথেৰে সঘনাই অহা যোৱা কৰে আহ সেইকাৰণে এই স্থানত কিন্তু আহ মানুহ লোকসকলে কিন্তু চাইকেল চলাবলৈ নাহে আৰু তাৰপিছতে এনেদৰে যি আঁচনিৰ ধন আঁচনিৰ ধন বিফল হোৱা বুলি ক'ব লাগিব বছৰৰ পিছত বছৰ ধৰি যিহেতুকে দুই হাজাৰ বাইশ চনতে এই কাম সম্পূৰ্ণ কৰা হৈছিল তাৰপিছতে কিন্তু এনেদৰে এই চাইকেল ট্ৰেক পত্যপ্ত অৱস্থাত পৰি থকা হৈছে গতিকে এই ক্ষেত্ৰত ক'ব লাগিব চৰকাৰী ধনৰ অপচয় বুলি ক'ব লাগিব আৰু সামন্তলকৈ উল্লেখ কৰিব লাগিব যিহেতুকে মই জনাইছোৱে যে এই পথেৰে কিন্তু বন্য হস্তি হ'বনে অহ যা কৰে গতিকে ঠাই বহু অংশত কিন্তু ইতিমধ্যে বন্য হস্তিয়ে ৰেলিংসমূহ ভাঙি থোৱাও দেখা পোৱা গৈছে সামন্তলকৈ ক'ব লাগিব যে শ্যামা প্ৰসাদ মুখাৰ্জীৰ যি গ্ৰাম্য যি আঁচনিৰ অধীনত কিন্তু বিভিন্ন স্থানত বিভিন্ন কাম কৰা হৈছিল কিন্তু তাৰপিছতো কিন্তু কিমানখিনি আঁচনি সম্পন্ন হৈছে বা কিমানখিনি আঁচনিৰ লাভ ৰাইজে গ্ৰহণ কৰিব পৰা হৈছে সেয়া কিন্তু এতিয়ালৈকে লক্ষণীয় বিষয় হৈছে আৰু সামন্তলকৈ মহানগৰীৰ যি চন্দ্ৰপুৰ ঠাকুৰকুছি অঞ্চলৰ এই দৃশ্যসমূহ দেখুৱাইছোঁ এই দৃশ্যসমূহে কিন্তু সেই আঁচনি কিমানভাৱে সফল ৰূপায়ণ হৈছে সেয়া কিন্তু ফুটাই দিছে কিয়নো মই কৈছোৱেই যে চন্দ্ৰপুৰ যি ঠাকুৰকুছি গাঁৱত প্ৰায় পঞ্চাছ লক্ষ টকা বেয়া পক্ষে নিৰ্মাণ কৰা হৈছিল এই চাইকেল ট্ৰেকটো কিন্তু এই চাইকেল ট্ৰেকত কিন্তু প্ৰায় এবছৰ উকলি যোৱাৰ পিছতো কিন্তু এই চাইকেল ট্ৰেকত কিন্তু এতিয়া সাধাৰণ যি লোকসকল আহে বা চাইকেল চলাব যি লোকসকলৰ আশা কৰি ইয়াতে বনোৱা গৈছিল সেই লোকসকল কিন্তু ইয়াতে চাইকেল চলাব অহা পৰিলক্ষিত হোৱা নাই আৰু তাৰ ফলস্বৰূপে কিন্তু এনেদৰে ঠায়ে ঠায়ে জহি খহি গৈছে আৰু আৱৰ্জনেৰে ভৰপূৰ হৈ পৰিছে এই পথটিত